হ্যালো, কি খবর আপনালোক সকলোরে? আশা করো আপনালোক সকলো ভালে আছে। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজির ভিডিওটো মই ঘপককে স্টার্ট কৰিবলগীয়া হল, যিহেতুকে মই বহুত দিন ভিডিও দিয়া নাছিলো। তো আজি ভাবিলো আজি এটা মানে বিশেষ দিন মোৰ কাৰণে, আৰু সেইটো কাৰণে ভাবিলো আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ। আজি মই আকাশবাণী কেন্দ্ৰলৈ গৈছিলোঁ আৰু তাৰ পৰা মই আধাতে ঘূৰি আহিবলগীয়া হ'ল, কাৰণ মই এটা আৰ জে হান্টত মই পাৰ্টিচিপেট কৰিছিলোঁ। গুৱাহাটীৰ লোকেল ষ্টেচন, ৰেডিঅ' ষ্টেচন এটা গপশপ 94.3 FM-এ আৰ জে হান নামৰ এটা ইভেণ্ট পাতিছিলে, আৰু তাত মই পাৰ্টিচিপেট কৰিছিলোঁ। অনলাইন মই ভিডিঅ' চেণ্ড কৰিছিলোঁ মোৰ ভইচৰ সৈতে, আৰু তাৰ কাৰণে আজি অডিশ্যন দিবৰ কাৰণে মোক গুৱাহাটী মাতিছে। মই গুৱাহাটী যাওঁ যাম এতিয়া, আৰু এতিয়া বাজিছে 2টা, মই 5টা বজাত গৈ গুৱাহাটী পাবগৈ লাগিব। তো মই গুৱাহাটী যোৱা জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এতিয়া আৰু ধুনীয়া ধুনীয়া নতুন নতুন ভিডিঅ'জ আহিব, তেনেহ'লে আহকচোন আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আৰু মই ৰাস্তাত কি কৰোঁ কি নকৰোঁ, মই গুৱাহাটী আৰ জে হান্টত গৈ কি কৰোঁ, মই আপোনালোকৰ লগত সকলো শ্বেয়াৰ কৰিম। এতিয়া ঘৰৰ পৰা ওলালোঁ আৰু আজিৰ জাৰ্ণিটো আপোনালোকক সকলোকে দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই যাব। চ' মোৰ ফাইনেল ডেষ্টিনেশ্যন য'ত আজি আৰ জে হান্টো হ'ব, ৰুদ্ৰাক্ষ মল জাষ্ট আহি পাইছোঁহি। গুৱাহাটীৰ ট্ৰেফিক এজ ইউজুৱেল ইমান বেছি ভিৰ, তো মাত্ৰ আহি পেলাই পাইছোঁহি। পূৰাপুৰি 5টা বাজিলে আৰু 5 মিনিট আছে। তো এতিয়া মই ভিতৰত যাম, তাৰপিছতে আজি কি হয় কি নহয় আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকিব। আৰু মোৰ হবি বুলি ক'বলৈ গ'লে
गुवाहाटी ट्राफिक जाम ऊल पाई खानापारा खानापारा पाई है 45 मिनट्स मान लगिले पाते पाते घर पाते पाते तो 10 बजिए जा बहुत बेसि भगर लगे कल टोपनी क्षति देवताले बेसि बेहद लगे देवतार आज रात साढ़े चारटा डिटिले गई कैले मर्णिंग आको डिटी आसे आको मोक लो गुवाहाटी से बहुत पाई जाऊे हाथ अपने प्रे कर खानापारा ऊलालू आ पे इतना सोनापुर पाई इन बेसि माथा विषा से भाई चाह एक खा जा क्या सरक लाइट फूड खा लो कारण घर माह रखी आस घर गए भात खामगे खाना ही गल और इफाले चाह चाहरी मानने लगभग चाह चाह ना माथा इतना राति बजि से 10:20 और लाइफ इज अ जर्नी और जर्नी करो मैं राति जर्नी कर बहुत बेसि भल पाँ कि आज बहुत बेसि टायर्ड तो इतने घर पागे ना घर पागे और इतना एक घंटा लगे घर गई पाते एफ एम पुराना है रेडियोर गुटे कहानी हाय और पुराना कहानी ओरिजिनल गायक ओरिजिनल कथा गुटे वस्तु बिलाक आमी एफएम सुनो हाय हदाय नगा रेडियो खुली থাকিबो ठीक আছে আহিছো দিও হয় বিভিন্ন একো না জানো হয় একো না জানো বিভিন্ন একো না জানো খালি আমি মোবাইল খুনিব যা মোবাইল চবালে আমার কাম নাই আমি রেডিও কোনো এফএম কোনো হয় কারণ আগতে ভাল রেডিও আছিল হয় ক্লিপসৰ আছিল কিবা আছিল রেডিও কোনি কোনি আমি ইমান বয়স হৈছে মই 57 ঠিকে আছে রেডিও কোনি থাকিব কোনি ঠিক আছে আহিছো দিও আমি কথা পাতি থাকো দুই জনে এইটো বস এই মাত্র আহি ঘৰ সোমালোহি এতিয়া 11:10 घर সোমালোহি আৰু ৰহা টোলগেটত মানুহ এজনক লগ পালো তাৰ মানে দেউতাৰ পাছ আছে পাঁচ টকাৰ বাবে টোলগেটত পইচা দিবলগীয়া নহয় আমি তাৰ বাবে বাছিছো বাৰু আৰু তেতিয়া মানে মানুহজনৰ কথাখিনি শুনি ইমান ভাল লাগিলে তেওঁ মানে বারে বারে কৈ আছে যে আপোনালোকৰ নগাঁও আকাশবাণী কেন্দ্র আমি শুনো দে তেওঁ কথাখিনি শুনি মানে মোৰ ইমান বেছি ভাল লাগিলে মই মানে ষ্টাৰ্টিঙৰ কেটামান ভিডিঅ' কৰিবলৈ নহলে মানে মনত খেয়ালে নাহিলে তেওঁ কৈছো লাষ্টৰ খিনি যেটা কৈ আছিলে মই বোলো আপোনাৰ ভিডিঅ' এটা কৰোঁ দে বেয়া নাপাব তো মই ভিডিঅ' কৰিলোঁ আৰু ভিডিঅ' কৰোঁতে মোৰ ফ্লাছ লাইটটো জ্বলাই যাবলৈ নহ'লে মানে ইমানেই ভাল লাগিলে তেওঁৰ কথাখিনি শুনি তাৰমানে এতিয়াও মানুহে ৰেডিঅ' শুনে
তাই মানে মই দিনটো ঘৰ নাথাকিলে ৰুমৰ সন্মুখত আহি পেলাই চিঞৰি থাকেহি। মায়ে ক'লে তাই ভাত খোৱা নাই বোলে, এতিয়া মই ভাত কেইটামান খোৱাব লাগিব তাইক। তাই মোক বিচাৰি আছিলে আৰু এতিয়া আহি পেলাই মোৰ কোচত উঠি আছোহি তাই। অঁ, আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আৰু আপোনালোকে যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব। অঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে ছাবস্ক্ৰাইব কৰা নাই, আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যনবোৰ পায়। আৰু আজি ৰিজাল্ট কি হয় আৰ জে হাণ্টৰ গম নাপাওঁ, যিয়ে নহওক ট্ৰাই কৰি চালোঁ কিবা এটা নতুন। তেতিয়াহ'লে আহোঁ আজিলৈ নতুন, আকৌ এটা নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকক লগ পাম। টিল দেন গুড বাই, টেক কেয়াৰ।